নমস্কাৰ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকসকলো ভালে কুশলে যে মোৰ ভাল হ'লে আৰু সকলোৰে আমতিৰ বন হ'ল নে নাই আমাৰ ইত্যাহে হ'ল আৰু এটা বাজিছে দুটা একদম এতিয়াই মানে গা পা ধুই আহিছোঁ আৰু কাপোৰ মেলি দিব আজি জেগাই নাই আৰু অলপ অলপ দেখাই দিছোঁ এইফালে সেইখিনি ধুই থৈ দিছোঁ মানে মিলি দিব জেগা নাই আৰু এয়া চব তাৰমানে মাটি দি চৌকাইখিনি চব মাৰি মুছৰিলে আৰু এয়া এইদম কাপোৰ মিলি দিব আছে এয়া মন্দিৰৰো মানে গা ধুই যায় মায়ে মন্দিৰত ধু এয়া জ্বলোৱা মানে চেকি জ্বলাখিনি লৈ দিছে আহি ধুই দিছে আৰু চব কাপোৰহে কাপোৰ চেনিছে তেনী কাপোৰ এতিয়া গেছ চব ধুই দিছিলোঁ গেছটো শুকালে তো প্ৰথমতেতো গেছটো জ্বলাই একাপ মানে গাখীৰ গেছ টা খাই লওঁ খাৰি লৈ আহে আৰু পিছত তাৰপিছত গে আমি এইফালে আহি পালোঁ পাকঘৰত আৰু গেছটো যিহেতু ৰাতিপুৱাই দি দিছিলোঁ শুকাইছে এয়া গেছৰ বস্তু গোটেইখিনি ফিট কৰি ল'লোঁ এতিয়া গাখীৰ চাহ একাপ খাম মানে ৰাতিপুৱাৰ পৰা যিহেতু লঘণেই আছোঁ তাতো সিমান বেছি ভাল নহয় আৰু আচলতে মই এতিয়া লঘোণে থাকিব নোৱাৰোঁ হয়তো আপোনালোকৰ বহুতে জানেই আৰু বহুতে নাজানেই আৰু মানে যিসকলে মোৰ ভিডিঅ'খিনি নিয়মিত চায় তেওঁলোকে জানিব যে আৰু আৰু মাজত মাত্ৰ দুমাহেই আছে যে আমাৰ ঘৰলৈ নতুন আলহী আহিব আৰু সেইকাৰণে মই লঘোণেও থাকিব নোৱাৰোঁ তথাপিতো ৰাতিপুৱাৰ পৰা মই লঘোণীয়ে আছোঁ এতিয়াতো দুটা বাজি গ'লে এতিয়া একাপ একাপ মানে গাখীৰ চাহ খালী চাহকে খাম এয়া মোৰ গাখীৰ চাহ হৈ গ'ল আৰু সকলোৱে মিলি একাপ একাপ খাওঁ আৰু গাটো সিমান বেছি ভাল নহয় যিহেতু মানে আৰু মায়েও অকলে নোৱাৰে দুয়োজনীয়ে মিলে নানীও অলপ অলপ ধৰা ধৰি কৰিছে আমি তিনিজনী মিলে কামবিলাকৰ ল'লে সেই ধীৰে কৰিছোঁ যেনেকৈ পাৰোঁ প্ৰতি বছৰে মানে যিহেতু এনেকৈ আমতি আহিলে আমি গোটেইবিলাক চাফা কৰাই যে ঘৰ দৰা কানি কাপোৰ বাচন বৰ্তন গতিকে অভ্যাস এটা এনেকৈ নকৰিলেও মানে ভাল নালাগে আৰু মাৰো গাটো বিশেষ ভাল নহয় জ্বৰ হৈ আছে গতিকে আমি গোটেইকেইজনী মিলে আৰু যেনে তেনে কৰি ল'লোঁ এয়া আমাৰ গাখীৰ চাহ হৈ গ'ল আৰু চাহ খাবলৈ ধৰিলোঁ আৰু চাহখিনি খালেই খাই অলপমান গাটো ভাল লাগিছে আৰু যিহেতু মানে আমি পানীও ঘৰত আনি নথওঁ এতিয়াহে পানী আনিম আৰু ফ্ৰিজত মানে এটুপিও পানী নাই যিহেতু বহুত বেছি গৰম হৈছে ফ্ৰিজত পানীটো বহুত ৰাখিব লাগে এয়া বাহিৰৰ ফিল্টাৰত প্ৰায় বটলত কেইবটলমান ভৰাই লৈছোঁ আগতে এইখিনি ফ্ৰিজত ৰাখিম আৰু এইফালে ভৰা পাতিছে থৈ গম ধুনোতেনে যেন থাকি পোৱাই নাই মায়ে দেখাই দিছে আৰু ধুনীয়া পাতিছে আৰু ময়ো সেৱা কৰি ল'লোঁ লৈখিনি এতিয়া ধুনুৱে ভগাই দিব আৰু মায়ে দেখাই দিব যে মানে কেনেকৈ দিব লাগে আৰু সৰু ল'ৰা যিহেতু নাজানে দিয়কচোন আজি প্ৰথম চিকি পাতিছে ধুনুৱে আমাৰ সেৱা কৰা হৈ গ'ল আৰু এইফালে চিকু আহিছে আজি কাজি খাব মতে চিকু ধন্য পাতিছে থাকি আৰু চিকু বুলি কাজি

দুপৰ টাইমত ফল মূল কিবাকিবি খাওঁ কিন্তু এইবাৰ মই একদম ৰাতিলৈকে থাকিব নোৱাৰোঁ আৰু এতিয়া আঢ়ৈটা বাজিলে যিহেতু মানে চকীখনো পাতিছে চকী থোৱা কৰি ল'লোঁৱে গতিকে ভাত বনাওঁ আৰু একদম চিম্পুলকৈ বনাম আৰু খাম আৰু মানে সম্ভৱেই নহয় মই ইমান টাইম লঘণি থকাটো তথাপিতো আজি ৰাতিপুৱাৰ টাইম পৰা একদম লঘণেই আছোঁ এতিয়ালৈকে গাটো ইমান বেছি ভাল নহয়েই উপায়ো নাই আৰু নিয়ম যে থাকোঁ এইবাৰ মানে নোৱাৰিম তো এতিয়া মই ভাত বনাওঁ আৰু কি কি একদম চিম্পুলকৈ বনাম আজি দেখাই হৈছে চাউল আৰু এইফালে আহিছে আলু আৰু বেঙেনা আজি দুপৰীয়া সাঁজত মানে আলু বেঙেনা পিটিকা ঘিউ ভাত ধুনীয়াকৈ খাম আম কাটি দিছোঁ আমখিনি চাই লওঁ দুপৰীয়া সাঁজ যোগাৰ হৈ গ'ল এইফালে কেইটামান বুট লৈছোঁ এটা তিয়ঁহ কাটি লৈছোঁ আৰু ধনুৱে অকল আলু পিটিকাহে খায় আৰু মানুহজনে পিঁয়াজ আৰু জলকীয়া এনেকৈ দি পিটিকি দিছোঁ আলু বেঙেনা আৰু নানো আৰু মই ঘিউৰ পিটিকি লৈছোঁ এনেকৈ আলু আৰু বেঙেনাখিনি তাৰোপৰি দহিৰা জিলা আৰু এতিয়া এনেকৈ দুপৰ সাঁজ খাওঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আজিলৈ ইমানেই আছিল নতুন ভিডিঅ' তাত আকৌ লগ পাম বাই বাই